আমাৰ গাড়ীখন এসক কিমান সময় গৈছে ভৰি ভৰি কিমান সময় গৈছে এটো বহা হেৰি আছিলে দেই বহা নহয় মানে এইটো পুল টাইপ আছিলে চব কিমান খান্দিবলগীয়া হৈছে কিমান তলত সোমাই আছে চব বৰফ ঠাণ্ডা ইয়াত এতিয়া হেৰি কৰিব নোৱাৰিম আমি যদি মানুহ পাওঁ মানুহ হেৰি কৰিম এইবিলাক ৰিয়েল বৰফ গোটেই বৰফ বৰফ দুজন মানুহ আছে ওপৰলৈ গ'ল আমি এতিয়া যাওঁ ফাইনেলি ওপৰলৈ আপোনালোকক দেখাই আছোঁ ৰ'ব ভাগ মিলখা ভাগ কেলা ভাগ আভি মেৰা হাগা লাগ ৰা হাই ইয়াৰ পে বহুত ঠাণ্ডা হাই টিকা ধুনি ধুনে গেলি ভি পানী নেহি পানী নেহি হে অৰ মানে কিয়া বলেগা বহুত বহুত ঠাণ্ডা পৰা হাই ও আমলোক গাড়ী নেহি আৰ হা হাই ৰখি মই ইয়াৰ পে আগে দেখা চাওঁ আপলোক কো কিতনা বৰফ হে দেখিয়ে পেট কি ঘুস গিয়া কেনে সোমাই গৈছে ভৰি বৰফত এখন আমাৰ গাড়ীখন ইডোৱে গোটেই বৰফ বৰফ গোটেই বৰফ হৈ গৈছে এইবিলাক চক এখন গাড়ী নেযায় বৰফ গোটেই বডিত লাগিছে এতিয়া চেইন বান্ধিব চেইন বান্ধি কিনে আমি যাম আমি টায়াৰ বান্ধি আছোঁ গাড়ী নগৈছে গোটেই বৰফ হৈ আছে আৰু ৰাস্তা দেখিছে আপোনালোকে বৰফ চাব কিমান সোমাই গৈছে ভৰি আমাৰ এতিয়া হেৰি কি বুলি কয় যে ইয়াত চেইন বান্ধিছে গাড়ীত নহ'লে যাব নোৱাৰি ন এতিয়া আমাৰ মেক্সিমাম আমাৰ 9 কিলোমিটাৰ মান আছে 10 কিলোমিটাৰ আৰু আমি যাব ওলাইছোঁ এটা টায়াৰ বান্ধি আছে আৰু দুটামান আছে গোটেইকেইটা টায়াৰ বান্ধি যাম আৰু এইবিলাক বৰফ বহুত ঠাণ্ডা এইখন আমাৰ গাড়ীখন ধন্য ধন্য